বুয়ারি সায় কাপ লয় হাসুন নিসু মা মাসালো ঠুয়া ইয়াতে আজিকালি যে কামবোৰ তোমাৰ অকল মন নাবাঢ়িছে কিয়? মই লক্ষ্য কৰি আছো তোমাৰ আজিকালি অলপো কামত মন নাই, কি হৈছে? মা মই সঁচাই গাটো ভাল হ'ব হ'ব আৰু ইমান বাহানা দিব নালাগে। কি তুমি গৰ্ভসন্তান লৈ আছা নেকি? আমি কেতিয়াও জন্ম দি পোৱাই নাছিলোঁ ল'ৰা ছোৱালী। আজি বোলে অমুক, তাম কাইলৈ বোলে তামুক, এটা পিছত এটা সদায় বাহানা যে তোমাৰ। কিয় মা এটা কথা, এওঁ কৈছে মই দুদিনমান মাৰ ঘৰতে থাকিম। আপুনি যদি কয় মই আজি তেওঁলোকৰ মাৰ ঘৰত দুদিনমান থাকি সোনকালে আহিম ঘৰলৈ। সি ক'লে হ'ব নেকি? তাৰ মতে একো হ'ব নোৱাৰে। মই এইখন ঘৰত জীয়াই থকালৈকে তাৰ মতে একো হ'বলৈ নিদিওঁ মই। আৰু তুমি কি মা ঘৰলৈ যাম বুলি ক'লে যাব পাবা নেকি? নোৱাৰা, ঘৰত থাকা। আৰু ল'ৰা ছোৱালী জন্ম ইয়াতে দিব লাগিব। আৰু মা ঘৰত গৈ তুমি যাতে ল'ৰা ছোৱালী জন্ম দিব নোৱাৰা তাকো কৈ দিবা। মাজনী ফোন দেখোন। অঁ মাজনী, অঁ তোৰ ভালনে? অঁ মই ভালে আছোঁ, ভালে আছোঁ। জোঁৱাই ভালনে? অঁ কি কৈছ, তোৰ ভাল খবৰ? মানে তই মা হ'বলৈ ওলাইছ? অঁ তই প্ৰেগনেণ্ট? এটা কথা শুনছো, তই আজি জোঁৱাইক ক'বি যে মই মা ঘৰলৈ যাম, তই আহি ইয়াতে থাকিব পাৰিবি। তই এতিয়া এইটো টাইমত একদম কষ্ট কৰিব নালাগে আৰু তই গধুৰ বস্তু দাঙিব নালাগে, আৰামত থাকিব লাগে। এতিয়া তই সেইকাৰণে জোঁৱাইক কৈ জলদি ঘৰলৈ আহ। অঁ অঁ একো নাই, একো নাই, টেনশ্যন ল'ব নালাগে, তই একো চিন্তা কৰিব নালাগে। তই মা ঘৰ হয়, একো কষ্ট নাপাওঁ। আৰু আমাৰ এই আছেই নহয়, চব তাই কৰিব। তই আহি ধুনীয়াকৈ ঘৰত আৰামত থাকিবি আৰু নাতিটো ধুনীয়াকৈ জন্ম দিবলৈ। অঁ অঁ হ'ব দে, হ'ব দে, যোৱাই আহিলে কথাটো ক'বি আৰু মোলৈ ফোন এটা কৰিবি। অঁ ভালকৈ থাক। অঁ হ'ব। মাজনী ভাল খবৰ, মাজনী মা হ'বলৈ ওলাইছে আৰু তাই এতিয়া বেছিদিন নাই, ঘৰত থাকিবহি। এতিয়া নিজৰ ছোৱালীজনী প্ৰেগনেণ্ট কাৰণে ঘৰত মাতি দিছে, মোৰ ফালে কেইদিনমান মা ঘৰতে থাকিব যাব নিদিয়ে। সঁচাকৈ বোৱাৰী কেতিয়াও নিজৰ ছোৱালীৰ দৰে ভাবিব নোৱাৰে।